নমস্কাৰ স্বাগতম জনাইছো এতিয়া বাতৰি ষ্টুডিঅত মৰস্মিতা গোস্বামী ত্ৰিপুৰাৰ নতুন মুখ্যমন্ত্ৰী ৰূপে শপত ললে ডক্টৰ মানিক সাহাই ৰাজভৱনত আয়োজিত এক অনুষ্ঠানত ৰাজ্যপাল সত্যদেউ নাৰায়ণ আৰ্যই পাঠ কৰালে শপত বাক্য ত্ৰিপুৰাৰ 11 সংখ্যক মুখ্যমন্ত্ৰী ৰূপে সাহাৰ শপত গ্ৰহণ ৰাজ্যসভাৰ সাংসদ ডক্টৰ মানিক সাহা শনিবাৰে মুখ্যমন্ত্ৰী পদৰ পৰা পদত্যাগ কৰিছিল বিপ্লৱ কুমাৰ দেৱে বিপ্লৱ কুমাৰ দেৱৰ কাম কাজত অসন্তুষ্ট হৈছিল দল ইয়াৰ পিছতেই আজি নতুন মুখ্যমন্ত্ৰী ৰূপে শপত ললে ডক্টৰ মানিক সাহাই পুনৰবাৰ জনাইছো ত্ৰিপুৰাৰ নতুন মুখ্যমন্ত্ৰী ৰূপে শপত ললে ডক্টৰ মানিক সাহাই ৰাজভৱনত আয়োজিত এক অনুষ্ঠানত ৰাজ্যপাল সত্যদেউ নাৰায়ণ আৰ্যই পাঠ কৰালে শপত বাক্য ত্ৰিপুৰাৰ 11 সংখ্যক মুখ্যমন্ত্ৰী ৰূপে সাহাৰ শপত গ্ৰহণ ৰাজ্যসভাৰ সাংসদ ডক্টৰ মানিক সাহা শনিবাৰে মুখ্যমন্ত্ৰীৰ পদৰ পৰা পদত্যাগ কৰিছিল বিপ্লৱ কুমাৰ দেৱে আৰু বিপ্লৱ কুমাৰ দেৱৰ কাম কাজত অসন্তুষ্ট হৈছিল দল ইয়াৰ পিছতে আজি নতুন মুখ্যমন্ত্ৰী ৰূপে শপত ললে ডক্টৰ মানিক সাহাই বৃষ্টিপাত আৰু ভূমিস্খলনত আবদ্ধ প্ৰাক্তন বিধায়িকা ৰুমিনাথ হাতত চেণ্ডেল লৈ জলমগ্ন পথ অতিক্ৰম কৰাৰ চেষ্টা ৰুমিনাথৰ কাছাৰৰ সোণাপুৰৰ পথত প্ৰায় 10,000 লোক আবদ্ধ হৈ পৰাৰ কথা জনালে প্ৰাক্তন বিধায়িকাগৰাকীয়ে পথতে আবদ্ধ হৈ পৰা শিশু মহিলাই খাদ্যৰ বাবে কৰিছে হাহাকাৰ শৌচাগাৰৰ অভাৱেও জলাকোলা খুৱাইছে মহিলাসকলক ভূমিস্খলনত আবদ্ধ হৈ পৰা লোকৰ বিষয়ে কাছাৰ উপায়ুক্তৰ লগতে মুখ্যমন্ত্ৰীকো অৱগত কৰাৰ কথা জনালে ৰুমিনাথে বৃষ্টিপাত আৰু ভূমিস্খলনৰ ফলত এনেদৰে প্ৰাক্তন বিধায়িকা ৰুমিনাথ আবদ্ধ হৈ পৰা পৰিলক্ষিত হৈছে হাতত চেণ্ডেল লৈ জলমগ্ন পথ অতিক্ৰম কৰাৰ চেষ্টা ৰুমিনাথৰ কাছাৰৰ সোণাপুৰৰ প্ৰায় 10,000 লোক এনেদৰে ৰুমিনাথৰ দৰে আবদ্ধ হৈ পৰি আছে আৰু পথতে আবদ্ধ হৈ পৰা শিশু মহিলাই খাদ্যৰ বাবে হাহাকাৰ কৰিবলগীয়া অৱস্থাৰ সৃষ্টি হৈছে আৰু তেওঁ এনেদৰে নিজেও আবদ্ধ হৈ পৰি দুখ প্ৰকাশ কৰিছে সমগ্ৰ বিষয়টোৰ ওপৰত আৰু কাছাৰ উপায়ুক্তৰ লগতে মুখ্যমন্ত্ৰীকো এই সমগ্ৰ বিষয় অৱগত কৰাৰ কথা তেওঁ ব্যক্ত কৰে মেইন রোড শিলচর গুয়াহাটি যাওয়া এবং দুদিন ধরিয়া মানুষ ব্লক বিভিন্ন জায়গায় খাওয়ার নাই বাচ্চারা গাড়ির মধ্যে আবদ্ধ বাথরুম যাওয়ার নাই কিছু করার নাই একই জায়গায় কিন্তু এই যে অবস্থা এখন অব্দি সবচেয়ে বেশি ইম্পর্টেন্ট যে ক্লিয়ারেন্স পার্ট নাই যেগুলো মেশিনারি আইতে লাগে জেসিবি হোক এলটি হোক এগুলো করে কিন্তু বহু স্লোতে করে এরকম একটা জায়গায় না প্রায় জায়গায় 1200টা ল্যান্ডস্লাইড সুনাপুরের পর থেকে রাত আসলে আমরা পাইছি মানুষের অবস্থা অত্যন্ত কাহিল বিগত কেইবাদিনো ধৰি হোৱা নেৰানেপেৰা বৰষুণৰ ফলত ডিমাহাজৰ বিভিন্ন ঠাইত ভূমিস্খলন সংঘটিত হৈছে হাফলঙৰ খকাই কুচিত ভূমিস্খলনত একেটা পৰিয়ালৰে 3 নিহত হোৱাৰ লগতে বিভিন্ন ঠাইত হোৱা ভূমিস্খলনত পথৰ লগতে ৰেলৰ যোগাযোগ ব্যাহত হৈ পৰিছে পাহাৰৰ মাটিৰ লগতে খহিছে প্ৰকাণ্ড প্ৰকাণ্ড গছ ইফালে বানত বুৰ গৈছে নিউ হাফলং ৰেল ষ্টেচন কেইবা ঠাইতো ৰেল লাইনৰ ওপৰেৰে পানী বাগৰাত ব্যাহত হৈ পৰিছে ৰেল যোগাযোগ বাঢ়নী পানী উটুৱাই নিছে প্ৰায় 150 মিটাৰ অংশৰ ৰেল লাইন ৰেল বাতিল হোৱাত ৰেল ষ্টেচনতেই আবদ্ধ হৈ আছে 1500ৰো অধিক যাত্ৰী বান ভূমিস্খলন খলনৰ বাবে বাতিল শিয়ালদহ আগৰতলা কাঞ্চনজংঘা ৰেল গুৱাহাটী বদৰপুৰ ভিষ্টা ডোম এক্সপ্ৰেছ ইফালে ভূমিস্খলনৰ ফলত আবদ্ধ হৈ আছে পথ যোগাযোগ বন্ধ পথ মুকলি কৰাৰ বাবে অধিক তৎপৰতা অৱলম্বন কৰিছে প্ৰশাসনে নেৰানেপেৰাৰ বৃষ্টিপাত আৰু ভূমিস্খলনৰ পৰিণতিত ব্যাহত হৈছে কেইবাখনো ৰেল সেৱা লামডিঙৰ পৰা বদৰপুৰৰ মাজৰ বহু অঞ্চলত সংঘটিত হৈছে ভয়ংকৰ ভূমিস্খলন বৰষুণৰ পাহাৰৰ পৰা খহাই অনা মাটিয়ে 26টাকৈ স্থানত বিধ্বস্ত কৰিছে ৰেলপথ বৃষ্টিপাত আৰু ভূমিস্খলনৰ বাবে বাতিল হৈছে 17খনকৈ ৰেল অচলাৱস্থা অব্যাহত থাকিলে বাতিল হ'ব পাৰে আৰু বহুকেইখন ৰেল ডিটক্সেৰা আৰু নিউ হাফলঙত আবদ্ধ হৈ পৰিছে 2খনকৈ ৰেল গুৱাহাটী শিলচৰ পেছেঞ্জাৰ আৰু শিলচৰ গুৱাহাটী পেছেঞ্জাৰ 2খন আবদ্ধ হৈ পৰাত হাহাকাৰ লাগিছে ৰেল যাত্ৰীৰ মাজত আতংকিত হৈ পৰিছে ৰেল যাত্ৰীৰ পৰিয়াল উত্তৰ পূব সীমান্ত ৰেলৰ উদ্যোগত আৰু আৰম্ভ হৈছে উদ্ধাৰ অভিযান বায়ুসেনাৰ সহযোগ লৈছে ৰেল বিভাগে নিউ হাফলঙত আবদ্ধ হৈ থকা যাত্ৰীৰ বাবে এখন বিশেষ ৰেলৰ ব্যৱস্থা কৰিছে উত্তৰ পূব সীমান্ত ৰেলৱে উত্তৰ পূবত ৰেল চলাচল সম্পৰ্কে শেহতীয়া তথ্য জনালে সব্যসাচী দে টু বাদগুৰৰ মাজত মাল্টিপল লোকেশ্যনছত অন কাউণ্ট 26 লোকেশ্যনত আমাৰ লেণ্ডশ্লাইড এণ্ড ৱাটাৰ লগিং হৈছে যি মানে ফৰ বিকজ অফ দেট আমাৰ ট্ৰেইন ছাৰ্ভিচেছ ইন দিছ ছেকশ্যন গোটেইকেইটা ষ্টপড হাৱেভাৰ আমাৰ দুটা ট্ৰেইন গুৱাহাটী শিলচৰ পেছেঞ্জাৰ এণ্ড শিলচৰ গুৱাহাটী পেছেঞ্জাৰ ডিটকচেৰা আৰু নিউ হাফলঙত ষ্টেণ্ডাৰ্ড হৈ গৈছে ডিটকচেৰাত যি ষ্টেণ্ডাৰ্ড ট্ৰেইন হিজ 15616 আমি ডিটকচেৰা যে পেছেঞ্জাৰ ইহঁতক আমি টুৱাৰ্ডছ বাদৰপুৰ ইভাকুৱেট কৰি আছোঁ উই হেভ অলছ' টেকেন এয়াৰ ফৰ্চৰ আমি হেল্প লৈছোঁ এণ্ড এয়াৰ ইভাকুৱেশ্যনো কৰিম আমি ডিটকচেৰাত যিকেইজন আমাৰ ফাইনেল মানুহ যিকেইজন ষ্টেণ্ডাৰ্ড আছে
নিউ হাফলঙৰ কাৰণে আমি এটা স্পেচিয়েল পেছেঞ্জাৰ ট্ৰেইন চলাই আছোঁ ফ্ৰম মাইবং টু গুৱাহাটী। পেছেঞ্জাৰক নিউ হাফলঙৰ পৰা মাইবংলৈকে বাই বাছ অনা হৈছে। চাৰিখন বাছ, যিকেইটা বাছ এতিয়া এভেইলেবল আছে সেইকেইটা আৰেঞ্জ কৰা হৈছে, এণ্ড দিজ বাছেছ আৰ অন দ্য মুভ। এই চাৰিখন বাছ পেছেঞ্জাৰ আপোনাৰ নিউ হাফলঙৰ পৰা মাইবংলৈকে লৈ যাব, ফ্ৰম মাইবং স্পেচিয়েল ট্ৰেইনটো যাব আপোনাৰ গুৱাহাটীলৈ।